অমানবীয়। চাৰি বছৰীয়া শিশুক মাকৰ কোলাৰ পৰা গুৰ মাৰি পেলাই দিলে নলাত। শিক্ষক মঞ্জুল খানৰ কাণ্ডত স্তম্ভিত সকলো। ঘটনাৰ স্থান নগাঁও। এইবাৰ পবিত্ৰ শিক্ষকৰ নামত কালিমা সানিলে নগাঁৱৰ এজন শিক্ষকে। নগাঁও চহৰৰ খ্ৰীষ্টানপট্টিত এঘৰ লোকৰ গেটৰ সন্মুখত এখন যাত্ৰীবাহী টেম্পুৱে গাড়ী ৰখাই যাত্ৰী নমাই থকাৰ সময়তে ঘৰৰ মালিকে গেট খুলি আহি টেম্পু চালকজনক গুৰলা গুৰকৈ প্ৰহাৰ কৰাৰ লগতে টেম্পুখনত মাকৰ লগত থকা চাৰি বছৰীয়া এটা শিশুক গুৰমাৰি পথৰ দাঁতিৰ নলাত পেলাই দিয়াৰ ফলত শিশুটিয়ে মূৰত আঘাত পায়। পাছত উপস্থিত একাংশ লোকে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত শিশুটিক উদ্ধাৰ কৰি নগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসাৰ ব্যৱস্থা কৰে। পাছত ভুক্তভোগী শিশুটিৰ মাতৃয়ে এই সন্দৰ্ভত নগাঁও সদৰ থানাত এক এজাহাৰ দাখিল কৰে। এই এজাহাৰৰ ভিত্তিত সদৰ আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ ঘটনা সংঘটিত কৰা লোকজনক চিনাক্ত কৰে। উক্ত লোকজন নগাঁও হয়বৰগাঁও হাইস্কুলৰ গণিত বিষয়ৰ শিক্ষক মঞ্জুল খান। বৰ্তমান নগাঁও সদৰ থানা আৰক্ষীয়ে ঘটনাটোৰ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিককো দুৰ্ব্যৱহাৰ কৰে শিক্ষক মঞ্জুল খানে। আহি থকাৰ পাছত এইখিনি আপোনাৰ ছাগলী কেঁচাই দোকানখন আছে নহয়, খ্ৰীষ্টানপট্টি খ্ৰীষ্টানপট্টি দোকানখনৰ ওচৰত গাড়ীখন ৰখাৰ কাৰণে মানুহঘৰৰ পদূলিত ৰখাৰ কাৰণে টেম্পু ড্ৰাইভাৰটোক পিটিলে। পিটি পেলাই মানে এওঁলোক যেতিয়া নামি আহিলে বাচ্চাটো ওচৰত আছিলে, ওচৰত লাঠ মাৰি পেলাই বাচ্চাটোক ড্ৰেইনত পেলাই দিছে। এওঁলোকে যেতিয়া মানে ক'লে যে বাচ্চাটো আপুনি কিয় মাৰিলে, যে এই যে মাথা চাথা ফাটি গ'ল যে বাচ্চাটো কি হ'ব, বোলে মই কি কৰিম, বাচ্চাটো মৰি মাথা ফাটিলে মই কি কৰিম, কি কৰিব লাগিছে, যি কৰকগৈ যা, যি কৰিব পাৰ কৰকগৈ যা, এইবুলি কৈ এওঁলোকক পঠিয়াই দিছে। নগাঁৱৰ পৰা ৱাহিদুজ্জামানৰ প্ৰতিবেদন, খাটাং খবৰ।